ফলাফল উলাল আৰু APSC প্ৰথম স্থান দখল কৰিছে হোজাই ৰোহিত চৌধুৰীয়ে ৰোহিত চৌধুৰীৰ হৈতে হোজাই সাংবাদিক প্ৰণৱ বৰ্মাই কথা পাতিছিলে প্ৰতিবেদন আমি এই মুহূৰ্তত আগবঢ়াম APSC প্ৰথম স্থান দখল কৰা হোজাই ৰোহিত চৌধুৰীৰ মত নিউজ 18 হৈতে আছে আৰু তেখেতৰ পিতৃ মাতৃৰ লগত আছে আৰু আমি পিতৃ মাতৃৰ হৈতে কথা পাতিম সমান্তৰালভাৱে ৰোহিত চৌধুৰীৰ হৈতে আমি কথা পাতিম আমি পৰিৱেশ দেখুৱাই দিছো এয়া হৈছে ৰোহিত চৌধুৰীৰ বাখগীয় ইতিমধ্যে সকলোৱে আহি ৰোহিত চৌধুৰীৰ ইতিমধ্যে শুভকামনা দিয়া ইতিমধ্যে পৰিলক্ষিত হৈছে আৰু ৰোহিত চৌধুৰীৰ হৈতে যেটো আমি কথা পাতিম যে তেওঁ কেনেদৰে এই পৰিকল্পনা আৰম্ভ কৰিছিল প্ৰথমতে তোমাক আমাৰ ফলো কৰা শুভকামনা জ্ঞাপন কৰিছো আৰু কি ক'ব এই ক্ষেত্ৰত এতিয়া তোমাৰ যেটো ফলাফল আহিছে ফলাফলটো মানে মোৰ এক্সপেক্টেড আছিলে মানে মই ভাবিছিলো যে কিবা এটা ভাল পোষ্ট পাম মানে বেঞ্চটোও ভাল ধরে দিছিল ইন্টারভিউটো মোৰ মানে আশা আছিল ভালে হৈছে বুলি তো মানে এক্সপেক্টেশন আছিলে কিন্তু মই মানে এটো মানে ফার্স্ট র্যাঙ্ক পাম বুলি বা APSC তো মোৰ ফার্স্ট প্রেফারেন্স আছিল এটো পাম বুলি মই মানে ভাবা নাছিল ফার্স্ট র্যাঙ্কটো কিন্তু মানে ভাল মানে মেহনতটো কৰিছো কষ্টটো কৰিছো আৰু মানে ভগৱানে সহায় কৰিছে কাৰণে হৈ গ'ল আৰু মানে পঢ়াখনা তোমাৰ ধৰক মেট্ৰিকতে হওক হাই সেকেন্ডাৰীতে হওক ফলাফল কেনেদৰে আছিল কোনটো বিদ্যালয়ৰ পৰা পঢ়িছিল হোজাই আৰু কোনটো বিভাগত বা কোনটো মাধ্যমৰ পৰা পঢ়াখনা তুমি আৰম্ভ কৰিছিলা মই মোৰ স্কুলিং মানে স্কাইলাৰ ইংলিশ একাডেমিৰ পৰা মই মেট্ৰিকটো পাস কৰিছিলো তেতিয়া মই 88% পাইছিলো পিছত মই হোজাই কলেজত সায়েন্সত এডমিশন লৈছিলো তাৰপৰা মই হাই সেকেন্ডাৰী ক্লিয়াৰ কৰিছো হাই সেকেন্ডাৰী তো মোৰ 91% পিছত মই হোজাই কলেজৰ পৰা ফিজিক্সতে মই গ্ৰেজুৱেচন কমপ্লিট কৰিছিলো আৰু তাৰ পিছৰ পৰা মই APSC কাৰণে মানে প্ৰিপাৰেচনটো স্টাৰ্ট কৰিছিলো মানে কেতিয়াৰ পৰা তুমি যেটো পৰিকল্পনা তোমাৰ APSC কাৰণে কেতিয়াৰ পৰা লৈছিলা কত কোনোবাই তোমাক APSC পৰিকল্পনা ল'ব লাগে বুলি জনাইছিল নে তুমি নিজাববীয়াকৈ তুমি এই ধাৰণা তুমি লৈছিলা মানে মোৰ মানে ঘৰৰ পৰা মানে কৈছিল এটো প্ৰিপাৰেচনটো স্টাৰ্ট কৰিব কাৰণে আৰু মোৰ মানে ব্যক্তিগত মানে হেৰি আছিল যেটো মই কৰিম বুলি এটো লাইনত যাম বুলি আৰু মুটা মানে মই যেতিয়া সেকেন্ড সেমিস্টাৰত আছিল 2019 পৰা তেতিয়াৰ পৰা মানে মই অলপ-অলপকে মানে পঢ়াটো স্টাৰ্ট কৰি দিছিলো আৰু যেতিয়া মোৰ গ্ৰেজুৱেচনটো শেষ হ'ল তাৰ পিছত মই প্ৰিপাৰেচনটো স্টাৰ্ট কৰিছিলো কোচিং লৈ আৰম্ভ কৰিছিলা নে এনে তুমি ঘৰৰ পৰা সকলো পৰিকল্পনা বা পঢ়াখনা তুমি ঘৰৰ পৰা চলাই গৈছিলা কিমান সময় পঢ়িব লগা হৈছে এটো আজি যেটো ফলাফল পাইছা তুমি মই সেলফ স্টাডি ঘৰতে স্টাৰ্ট কৰিছিলো মই আগৰ পৰা মানে মোৰ এটা শিডিউল বনাই ৰাখিছিলো আৰু কনসিস্টেন্টলি মানে এই শিডিউলটো মই ফলো কৰি গৈছো দিনত মানে এটো ফিক্সড আৱাৰ্স বুলি নাছিলে মোৰ মানে যেতিয়া মানে যিকোন দিন মানে কিবা এটা কাৰণে অলপ কম পঢ়া হ'ল তে বেলেগ দিন গৈ মই এটো মেকআপ কৰিছো আৰু বাট এটা বস্তু মানে কি কনসিস্টেন্টলি মই এটো কৰি গৈছো যোনটো মোৰ পৰিকল্পনা শিডিউলটো আছিল এটো ফলো কৰি গৈছো আৰু তাৰ কাৰণে মানে আজি এটো ফলাফল পালো আৰু নতুন সকলক কি কবা এটো তুমি যেহেতু আজি তোমাৰ ফলাফল প্ৰথম স্থান অসমৰ ভিতৰত এটো যদি ফলাফল পাবলৈ হয় কেনেদৰে পঢ়াখনা কৰিব লাগে কি কবা যিসকলে ধৰক APSC কাৰণে তেওঁলোকে পৰিকল্পনা কৰি আছে সেইকোনো উদ্দেশ্য কি কবা প্ৰথমটো হ'ল মানে বহুত মানুহে কি হয় মানে মানুহৰ পৰা খুনি কিনি উমাই যায় যেটো কৰিব লাগা আছে যাৰ মানে ভিতৰত মানে নিজৰ পৰা এটা আছে যে মই এটো কৰিম এটো বস্তু মই পাব লাগে তো তেওঁলোকে মানে এটো কনসিস্টেন্টলি প্ৰিপাৰেচনটো কৰিব লাগিব এনে নহয় যে এদিন পঢ়িছো আৰু দুই দিন তিন দিন পঢ়া নাই পিছত আকৌ বহিম মানে এটো প্ৰিপাৰেচনৰ এটাই বস্তু মেইন হ'ল কনসিস্টেন্সি আৰু এডুকেচন হেতু যাৰ ভিতৰত আছে তেওঁলোকে মানে এটো উলাই ল'ব পাৰিব এক্সামটো আৰু কেতিয়াবা যদি প্ৰথম পৰ্যায়ত যদি বিফল হয় আৰু মানিব লাগে নে তেওঁ পঢ়াখনা কৰি যাব লাগে না প্ৰথম ফাৰ্স্ট এটেম্পটতে হ'ব বুলি তো মানে এটো হেৰি নাই মানে যাৰ মানে ডেডিকেশন আছে সি দি থাকিব আৰু এটোৱে মেইন এটো সিভিল সাৰ্ভিসত এনেকা নহয় যে সকলোৱে ফাৰ্স্ট এটেম্প দিয়ে পাই যায় কাৰোবাৰ ফোৰ্থ এটেম্প ফিফথ এটেম্পটো হয় তো মানে কনসিস্টেন্টলি প্ৰিপাৰেশনটো কৰি যাব লাগিব আৰু যিমান দিন লকে সফলতা নাপায় সিমান দিন লকে মানে প্ৰিপাৰেশনটো কৰি থাকিবই লাগিব যাৰ মানে ভিতৰত আছে যে মই এটো পাম এটোৱে কৰিম তাৰ কাৰণে ঘৰৰ পৰা স্টাডি আৰম্ভ কৰি কোচিং যেহেতু বৰ্তমান হয়তো তুমি কৰবাত কোচিং কৰি আছা ক'ত কোচিং কৰিছা APSC তুমি পৰীক্ষা দিয়া সময়ত মই মানে যেনেকৈ আমাৰ হোজাইত আজমল এছ একাডেমিত মই কোচিং লৈছিলো তাত মানে মই প্ৰিলিমছৰ আগত গৈ ঘুমাইছিলো তাত তাতো কোচিং কৰিছো আৰু মানে UPSC কাৰণে মই পঢ়ি আছিলো তো মই মানে UPSC কাৰণে অনলাইন কোচিং লৈছিলো তো তাতো মই মানে তাত প্ৰিপাৰেচনটো তাত পৰা চলাই গৈছিলো মানে যেহেতু এতিয়া APSC প্ৰথম স্থান পাইছা পঢ়াখনা ইয়াতে সমাপ্ত হ'ব নে UPSC কাৰণে আকৌ চেষ্টা চলি থাকিব চেষ্টাটো মই চলাই ৰাখিম কিয়নো মোৰ UPSC দিয়াটো মোৰ ইচ্ছাটো আছে আৰু মোৰ এটেম্পটো আছে তো মই চেষ্টাটো কৰিম ভৱিষ্যতত মানে UPSC এপ্লাই কৰিম আৰু সাম তাত মানে সিলেকশনটো হয় না আজি যেটো ফলাফল আছে তোমাৰ প্ৰথম এটেম্প আছে নে ইয়াৰ আগতো দিছিলা না এটো মোৰ ফাৰ্স্ট এটেম্পট আছিল UPSC বহিছিলা নেকি আগত UPSC মই যোৱা বছৰ দিছিলো 2022 ত দিছিলো তেতিয়া মোৰ সিলেকশনটো হোৱা নাছিল প্ৰিলিমছটো কিন্তু মই হেতু মই হিম্মত হাৰা নাই মই ভাঙি যোৱা নাই মই প্ৰিপাৰেচনটো কৰি গৈছিলো আৰু APSC ফাৰ্স্ট এটেম্প দিছো এবাৰ ফাৰ্স্ট এটেম্পটতে মই পাইছো নিশ্চয় এয়া আমি আমাৰ দৰ্শকসকলক দেখাই আছো। এয়া হৈছে ৰোহিত চৌধুৰী আৰু ৰোহিত চৌধুৰীৰ মাতৃৰ আমি পৰিচয় কৰাই দিছোঁ। এয়া হৈছে তেওঁৰ মাতৃ আৰু সমান্তৰালভাৱে অৱসৰপ্ৰাপ্ত বেংকৰ কৰ্মচাৰী হ'লে তেখেতৰ পিতৃ যিহেতু আমাৰ সৈতে আছে, তেখেতৰ সন্মুখত দুই এষাৰমান কথা পাতিম। আজি আপোনাৰ পুত্ৰৰ ফলাফলক লৈ কি হ'ব? মই খুব আনন্দিত যে মোৰ ল'ৰা এটা পাছ কৰিছে আৰু আমাৰ বংশৰ মান ইজ্জত সন্মান কৰি দিছে, এইটোৱে আমাৰ ডাঙৰীয়া। নিশ্চয়কৈ তেওঁ জ্যেষ্ঠ ভাতৃও আছে, কি ক'বা আজি ভাতৃৰ ফলাফলক লৈ? এইটো মানে মই প্ৰাউড ফিল কৰি আছোঁ যে মানে সি এচিভমেণ্টটো কৰিছে আৰু মই তাক এইটোৱে আশা ৰাখিছোঁ সি আৰু ছাকচেছ কৰি থাকক সি লাইফত, এইটোৱে মোৰ শুভকামনা থাকিলে আৰু। নিশ্চয়কৈ নিশ্চয়কৈ আমি আমি দেখুৱাই আছোঁ। তেখেতৰ ভগ্নী আছে, ভগ্নীৰ সৈতেও যদি আমি চমুকৈ আমি আপোনাৰ পৰা কথা পাতিম, যিহেতু আমাৰ ভাতৃৰ যিটো ফলাফল আহিছে হয়তো ভাবিব পৰা নাছিলে যে এনেদৰে প্ৰথম স্থান দখল কৰিব বুলি। কি ক'ব? সঁচাকৈ আমি বহুত সুখী হৈছোঁ আৰু তাৰ আজি ৰিজাল্ট এনাউন্স হৈছে। আমি আগৰ পৰাই ভাবি আছিলোঁ মানে সি বহুত ভাল ৰিজাল্ট কৰিব। তাৰ ডেডিকেশ্যন যোনটো মই চাইছোঁ মানে কি ক'ম আৰু, সি মোৰ বিশ্বাস আছে মানে সি যিয়ে কৰিব লাইফত বহুত ছাকচেছফুল হ'ব আৰু আজি এই ফিল্ডত আছে, আজি এই ফিল্ডতো সি সমান্তৰালভাৱে খুব ভালকৈ কাম কৰি যাব আৰু আমাৰ বংশৰ এটা সুনাম হ'ল আৰু ইমান ছাকচেছফুল হৈছে আমি কেতিয়াও বুজাই কাৰণে তেওঁ প্ৰথম। আমি যে এতিয়াও প্ৰচেছ কৰিব পৰা নাই বস্তুটো, মানে তাৰ ডেডিকেশ্যন ফুল আছিলে আৰু এটা ক্লিয়াৰ মাইণ্ডছেট আছিলে, সেইটো মই আগৰ পৰাই গম পাওঁ। সি ষ্টুডেণ্টটো ভাল কিন্তু লগতে কি তাৰ মাইণ্ডছেটটো বহুত ক্লিয়াৰ, সি যি কৰিব মানে কৰিবই আৰু আৰু আজি ইমান ছাকচেছফুল হ'ব পাৰিছে আমি মানে কি কৰি এতিয়া প্ৰকাশ কৰিব ভাষাই নাই, কিন্তু বহুত সুখী হৈছোঁ, বহুত আনন্দিত। নিশ্চয়কৈ আমি ৰোহিত চৌধুৰীৰ বাসগৃহৰ সামগ্ৰিক পৰিৱেশ আমি দেখুৱাই আছোঁ আৰু পৰিয়ালৰ মাজততো ইতিমধ্যে আনন্দ মতলীয়া হৈ পৰিছে পৰিয়ালৰ লোকসকল আৰু আমি যিহেতু দেখুৱাই আছোঁ তেওঁ বাসগৃহৰ পৰা এতিয়া অসংখ্য লোক আহি ইতিমধ্যে ৰোহিত চৌধুৰীকো লগ ধৰিছে, বিভিন্নজনে আহি আৰু তেওঁক প্ৰশংসা কৰা ইতিমধ্যে দেখা গৈছে। और इतना एपीएससी केलेंकारी प्रसंग एपीएससी केलेंकारी शीघ्र चाकर पर बर्खास्त हम अभियुक्त 34 विषया 25 विषयक जेरार अंत एस आई टी आरम्भ कर द्वितीय पर्यायर तदंत फरेन्सिक प्रेरण अभियुक्त विषया हस्ताक्षर नमूना विपद प्राय निश्चित 34 राजपत्रित विषया शीघ्र चाकर पर बर्खास्त हम अभियुक्त विषया दिसपुर आशीर्वाद ग्रेप्तार पर हार বহুকেইজন বিষয়া প্ৰথম পৰ্যায়ত যিধৰণে আচলতে একাংশ ৰাজপত্ৰিত বিষয়া গ্ৰেপ্তাৰ কৰিছিল আৰু তেওঁলোকক পোনে পোনে কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছিল, পৰৱৰ্তী সময়ত তেওঁলোকক জেৰা কৰিছিল। কিন্তু দ্বিতীয় পৰ্যায়ত যেতিয়া এইসকল ৰাজপত্ৰিত বিষয়াক যেতিয়া তেওঁলোকৰ বিৰুদ্ধে যি অভিযোগ উঠিছিল, সেই অভিযোগসমূহৰ ভিত্তিত আছিল তেখেতসকলক আচলতে গ্ৰেপ্তাৰ কৰা হোৱা নাছিল। কেৱল মাত্ৰ দিছপুৰৰ নিৰ্দেশত এইসকল ৰাজপত্ৰিত বিষয়াক জেৰা কৰা হৈছিল আৰু তেওঁলোকক সোধপোছ কৰি দিনটো সোধপোছ কৰাৰ অন্তত বিয়লি ভাগত যাবলৈ দিছিল। তাৰে মাজত মাত্ৰ 5গৰাকী ৰাজপত্ৰিত বিষয়াক গ্ৰেপ্তাৰ কৰা হ'ল। কিন্তু দেখা পোৱা গৈছে যে এছ আই টিয়ে শেহতীয়াকৈ এইসকল ৰাজপত্ৰিত বিষয়াৰ বিৰুদ্ধে দ্বিতীয় পৰ্যায়ৰ যি তদন্ত আৰম্ভ কৰিছে যে তেখেতসকলৰ যি হস্তাক্ষৰৰ যি নমুনা, সেই নমুনাসমূহ ফৰেন্সিকলৈ পঠাই দিয়া হৈছে। টকা দি নম্বৰ বঢ়াই ৰাজপত্ৰিত বিষয়া হোৱা 34গৰাকী বিষয়াৰ বিপদ চমু চাপি আহিছে। এছ আই টিয়ে 25গৰাকী বিষয়াক প্ৰথম পৰ্যায়ত জেৰা কৰাৰ পিছত দ্বিতীয় পৰ্যায়ৰ তদন্ত আৰম্ভ কৰিছে। দ্বিতীয় পৰ্যায়ৰ তদন্ত আৰম্ভ কৰিয়ে প্ৰত্যেক বিষয়াৰে হস্তাক্ষৰৰ নমুনা প্ৰেৰণ কৰিছে ফৰেন্সিকলৈ। এছ আই টিক এই মুহূৰ্তত লাগে টেবুলেশ্যন চিটত প্ৰকৃততে কোনে লিখিছিল, টকা দিয়া প্ৰাৰ্থীয়ে নে ভাড়াতীয়া প্ৰাৰ্থীয়ে, বহীত বৰ্ধিত নম্বৰ কোনে দিছিল। ফৰেন্সিকৰ এইসমূহ প্ৰতিবেদন অহাৰ পাছতেই জেৰাত স্বীকাৰ কৰা ভাষ্যসহ সকলো তথ্য দাখিল কৰিব উচ্চ ন্যায়ালয়ত। সেই তথ্য প্ৰমাণৰ ভিত্তিতেই পূৰ্বৰ 52 বিষয়াৰ দৰে বৰ্খাস্ত হ'ব 34গৰাকী বিষয়াও। কেৱল এইসকল বিষয়াই নহয়, 2013-14 বৰ্ষৰ অন্য বহু বিষয়াৰ জালিয়াতি নিৰীক্ষণ কৰিছে এছ আই টিয়ে। এই নিৰীক্ষণত জালিয়াতি ধৰা পৰিলেই গ্ৰেপ্তাৰৰ সম্ভাৱনা আছে আন বহু বিষয়া। বক্ৰ পথেৰে চাকৰি লোৱাৰ অভিযোগত বৰ্তমানলৈ নিলম্বন হৈছে 25জন ৰাজপত্ৰিত বিষয়া। কিন্তু দিছপুৰৰ দৰদত গ্ৰেপ্তাৰৰ পৰা হাত সাৰিছে বহুকেইজন বিষয়া। কিন্তু প্ৰশ্ন হয়, একেই অভিযোগত অভিযুক্ত হৈ 55গৰাকী বিষয়া যদি গ্ৰেপ্তাৰ হৈ কাৰাগাৰত থাকিব লগা হয় তেন্তে বাকীসকল বিষয়াক কেৱল বৰ্খাস্ততেই সীমাবদ্ধ থাকিব কিয়? দিছপুৰৰ লগত থকা সুসম্পৰ্কৰ বাবেই হাৰি যাব নেকি গ্ৰেপ্তাৰৰ পৰা? সেয়া এক ডাঙৰ প্ৰশ্ন। Birinchi Kumar Deka report, News 18, Assam Northeast. खबर धारा अब्याहत राखिम एखिनते এটা সৌ বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান স্ট্রং মানে মাইথান ষ্টীল জ্যাক Studio to bhagi pala mujhe the shifting code to bhagi nikla distribute kiya oi amare গুরুত্বপূর্ণ খবর এই মুহূর্তত তিনিচুকীয়া জিলাত 144 ধারা জারি করা হয়েছে বলপূর্বক ধন দাবি রুধক লৈ প্ৰশাসনৰ 144 ধাৰা জাৰি ব্যৱসায়ী প্ৰতিষ্ঠানৰ পৰা বলপূৰ্বক ধন সংগ্ৰহৰ তথ্য সামাজিক সংগঠনৰ ধন সংগ্ৰহৰ বিৰুদ্ধে তৎপৰ হৈছে প্ৰশাসন আৰু জিলা দণ্ডাধীশৰ ধন সংগ্ৰহত এয়া নিষেধাজ্ঞা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত তিনিচুকীয়া জিলাত 144 ধাৰা দিয়া হৈছে 144 ধাৰা জাৰি কৰা হৈছে বলপূৰ্বক ধন দাবি ৰুধক লৈ প্ৰশাসনে লৈছে এই সিদ্ধান্ত প্ৰশাসনে বলবৎ কৰিছে 144 ধাৰা জাৰি কৰিছে আৰু ব্যৱসায়িক প্ৰতিষ্ঠান বা ব্যৱসায়ী সকলৰ পৰা বলপূৰ্বক ধন সংগ্ৰহৰ তথ্য সামাজিক সংগঠনৰ ধন সংগ্ৰহৰ বিৰুদ্ধে তৎপৰ হৈছে প্ৰশাসন ফোনযোগে সংযুক্ত হৈছে আমাৰ সাংবাদিক উপাসনা পৰুৱা গোস্বামীৰ সৈতে উপাসনা জিলা প্ৰশাসনে 144 দিছে 144 ধাৰা জাৰি কৰিছে হয় গীতাশ্ৰী নিশ্চয় কৈ যেহেতু তিনিচুকীয়া জিলাখনত প্ৰায় সঘনাই আসলে ধনদাবীৰ ঘটনা সংঘটিত হৈ থাকে আৰু এনে ধৰণৰ তিনিচুকীয়া আৰক্ষীৰ ওচৰত বহুতো ঘটনা আহিছে আসলে তেওঁলোকৰ এজাহাৰো দিয়া হৈছে তেওঁলোকৰ এগেইনষ্টত আসলে বিভিন্ন স্থানৰ পৰা বিভিন্ন দলসমূহে হওক বা বেলেগ অন্য কোনো কথাৰে পৰা হওক গীতাশ্ৰী আৰক্ষীৰ ওচৰলৈ প্ৰায় ভাগ এনে ধৰণৰ গোচৰ আসলে আহিছে ধনদাবীৰ ঘটনা তাৰ বাবে দেখা গৈছে তিনিচুকীয়া জিলা প্ৰশাসন এইবাৰ কটকটিয়া হৈছে আৰু আৰক্ষীও যথেষ্টখিনি ইতিমধ্যে তেওঁলোকে তৎপৰতা দেখা পোৱা গৈছে আৰু তিনিচুকীয়া জিলাখন এই মুহূৰ্তত দেখা গৈছে আজিৰ পৰা যেহেতু তিনিচুকীয়া জিলাত 144 ধাৰা জাৰি কৰা হৈছে কোনো ধৰণৰ এনে ধন দাবী কৰা কাৰ্যসূচী ইয়াত কৰিব নোৱাৰিব যি কোনো ক্ষেত্ৰত তেওঁলোকে পূজা পাতলে কৰক বা বিহুৱে পাতক যি কোনো ক্ষেত্ৰত কিবা বিশেষ অভিযোগ আহিছিল নেকি প্ৰশাসনৰ হাতলৈ হজিদাসে নিশ্চয় কৈ যেহেতু প্ৰায় তিনিচুকীয়া জিলাখন এনে ধৰণৰ ধনদাবী কৰা ঘটনা সংঘটিত হৈ থাকে বিভিন্ন ব্যৱসায়ৰ পৰা কোনোবা ধনদাবী কৰে এনে ধৰণৰ ঘটনা সংঘটিত হয় তাৰ বাবে তিনিচুকীয়া প্ৰশাসনে অতি কটকটীয়া নিৰাপত্তা দিছে আৰু ইয়াত দেখা গৈছে 144 ধাৰা জাৰি কৰিছে যি কোনো ক্ষেত্ৰত কোনো ধৰণৰ চান্দা উঠাব নোৱাৰিব বুলি প্ৰশাসনে ইতিমধ্যে সকলোকে দৃষ্টিগোচৰ কৰিছে হয় ধন্যবাদ জ্ঞাপন কৰিছো উপাসনা আমাক এইখিনি আপডেট আপুনি জনালে দৰিদ্ৰতাৰ ক্ষেত্ৰত দেশৰ ষষ্ঠ স্থানত আছে গুটে ৰাজ্যসমূহৰ ভিতৰত অসম 14.47% দৰিদ্ৰতাৰ হাৰ অসমৰ আৰু 2013-14 চনত অসমত দৰিদ্ৰতাৰ হাৰ আছিল 36%, 26.59%ৰ হৈতে তালিকাৰ শীৰ্ষত আছে বিহাৰ 25.46%ৰ হৈতে দ্বিতীয় স্থানত আছে মেঘালয় ঝাৰখণ্ড আছে তাৰ পিছত 23.34 अर्थात 3.4% होते तालिकार तृतीय स्थान और 17.4% होते उत्तर प्रदेश आसे चतुर्थ स्थान पंचम स्थान 15.01% होते मध्य प्रदेश आसे देशर आटाइतक कम दरिद्रता थका राज्य होइसे गोवा और गोवा दरिद्रतार हार 0.37% एकेधारे नागालैंडर दरिद्रतार हार 11.76% स्वास्थ्य शिक्षा जीवन धारणर जी प्रणाली ए गुटेखिनि साए ए तालिकाखन प्रस्तुत करा होइसे গলপাড়াৰ ধূপধৰা জব্দ কৰা হৈছে বুজন পৰিমাণৰ বিস্ফোৰক সামগ্ৰী এখন চলন্ত গাড়ীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে এই বিস্ফোৰকখিনি ৰাষ্ট্ৰীয় ঘাইপথত খেদি আৰক্ষীয়ে আবদ্ধ কৰিছে AS07L5931 নম্বৰৰ বাহনখন আৰক্ষীয়ে বাহনখন জব্দ কৰিলে যদিও পলাই হাৰিল কিন্তু দুটাকৈ সৰবৰাহকাৰী আৰু বৃহৎ পৰিমাণৰ বুজন পৰিমাণৰ বিস্ফোৰক সামগ্ৰী জব্দ কৰা হৈছে বাহনখনৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 1800 ডাল ডিটোনেটৰ 2356 ডাল জেলাটিন ষ্টিক লগতে বিস্ফোৰণত ব্যৱহৃত হোৱা বুজন পৰিমাণৰ তাৰ জব্দ কৰিছে আৰক্ষীয়ে গুৱাহাটীৰ পৰা গোৱালপাৰা অভিমুখে আহি আছিল এই বাহনখন ডিব্ৰুগড়ৰ ড্ৰাগছ ব্যৱসায়ৰ ৰূপত যুৱতী আমলাপতিৰ ৰজ গলিৰ পৰা জব্দ কৰা হৈছে 47 গ্ৰাম ড্ৰাগছ এটা বাসগৃহৰ পৰা জব্দ কৰিছে ড্ৰাগছখিনি আটক কৰা হৈছে নিহা দাস নামৰ এগৰাকী যুৱতীক গোপন সূত্ৰৰ ভিত্তিত আৰক্ষীয়ে অভিযান চলাইছিল আৰু এই ধৃত মহিলা গৰাকীৰ স্বামী ৱাসিম কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰী বুলি জনা গৈছে ড্ৰাগছ সৰবৰাহৰ গোচৰত কাৰাৰুদ্ধ হৈ আছে ৱাসিম এটা অপেক্ষা 22 জানুৱাৰী লৈকে অযোধ্যাৰ ৰাম মন্দিৰ মুকলিৰ বাবে মাজত মাত্ৰ 4টা দিন ৰঙিন হৈ পৰিছে দেৱভূমি ঐতিহাসিক মুহূৰ্তৰ সাক্ষী হ'বলৈ গৈ আছে ভাৰতবাসী আৰু মাত্ৰ মাজত 4টা দিন আৰু তাৰ পিছতে অন্ত পৰিব 500 বছৰীয়া অপেক্ষাৰ তাৰ প্ৰাক মুহূৰ্তত ৰাম নামেৰে মুখৰ হৈ পৰিছে দেশৰ প্ৰতিটো প্ৰান্ত 22 জানুৱাৰী কলৈ দেশত চলা কিছু প্ৰস্তুতি সন্দৰ্ভত আমাৰ বিশেষ প্ৰতিবেদন এক ঐতিহাসিক মুহূৰ্তৰ সাক্ষী হ'বলৈ গৈ আছে ভাৰতবাসী ৰঙিন হৈ পৰিছে দেৱভূমি ব্যাঘাতহীন ভাবে যাতে দেৱভূমিৰ ৰগীত উৎসৱৰ সামৰণি পৰে তাৰ বাবে পূৰ্বতকৈ অধিক কঠোৰ কৰা হৈছে নিৰাপত্তা বেষ্টনী উত্তৰ প্ৰদেশৰ 13,000ৰো অধিক আৰক্ষী জোৱানক মোতায়েন কৰা হৈছে অযোধ্যাৰ সুৰক্ষাত মোতায়েন কৰা হৈছে 11,000 মিলিটাৰী জোৱান পাছবিহীন বাহনৰ প্ৰৱেশ বৰ্তমান নিষিদ্ধ দেৱভূমি প্ৰতি 100 মিটাৰ এলেকাৰ ভিতৰত বেৰিকেড স্থাপন কৰি নিৰাপত্তা ৰক্ষীয়ে চলাই গৈছে নিৰন্তৰ তালাচী হৰজু নদীত নিৰ্মাণ কৰা হৈছে ফ্লোটিং ৰুম য'ত থাকি নদী আৰক্ষীয়ে দিছে নিছিদ্ৰ নিৰাপত্তা ইয়াৰ উপৰি অত্যাধুনিক ড্ৰোনেৰে কৰা হৈছে দেৱভূমিৰ নিৰীক্ষণ ইয়াৰ মাজতে অব্যাহত ৰখা হৈছে আধ্যাত্মিক ৰীতি-নীতি হৰজু ঘাটৰ পৰা জলাভিষেকৰ বাবে পানী তুলিলে সমহিলাই ইফালে ভোজপুৰত প্ৰস্তুতি চলোৱা হৈছে শ্ৰীৰামৰ ডিঙিত সুশোভিত হ'বলগীয়া 5 ফুটৰ তুলসীৰ মালা নিৰ্মাণৰ 1 বিঘা ভূমিত কৰা খেতিৰ তুলসীৰে তৈয়াৰী মালাডাল প্ৰস্তুত কৰিবলৈ বেংগালুৰুৰ পৰা অনা হৈছে 3জনকৈ লোক জামছেদপুৰৰ বিৰলা মন্দিৰত অকা হৈছে শ্ৰীৰামৰ 18,000 বৰ্গফুটৰ আলপনা কেৱল এজন লোকে নিৰন্তৰভাৱে আঁকি গৈছে আলপনাটো 22 জানুৱাৰীৰ বাবে মতিহাৰীৰ সোমেশ্বৰনাথ মন্দিৰতো দীপাৱলী আয়োজনৰ প্ৰস্তুতি চলাই থকা হৈছে জনশ্ৰুতি অনুসৰি জনকপুৰৰ পৰা অযোধ্যালৈ যোৱা সময়ত ৰাম জানকীয়ে এই স্থানত পূজা অৰ্চনা কৰিছিল ৰাম মন্দিৰক লৈ বলিউড তাৰকাসকলৰ মাজতো দেখা গৈছে একেই উৎসুকতা প্ৰাণ প্ৰতিষ্ঠাৰে সংগতি ৰাখি আয়োজিত নৃত্য নাটিকা অনুষ্ঠানত হিতাৰূপত দেখিবলৈ পোৱা যাব ড্ৰিম গাৰ্ল হেমা মালিনী ৰাম মন্দিৰ সন্দৰ্ভত মন্তব্য কৰি ড্ৰিম গাৰ্ল হেমা মালিনীয়ে কংগ্ৰেছক তীব্ৰ সমালোচনা কৰে বলিউড তাৰকা ছবি নিৰ্মাতা তথা ভজন গায়ক ৰবি সুধা চৌধুৰীয়ে শ্ৰীৰামক লৈ এটা ভক্তিমূলক গীত ৰচনা কৰে তেওঁৰ গীতটোৱে সোশ্যাল মিডিয়াত তুলিছে খলকনি উল্লেখ্য যে প্ৰাণ প্ৰতিষ্ঠাৰ বিশেষ মুহূৰ্ত ইতিমধ্যে ধাৰ্য কৰি উলিয়াইছে বাৰাণসীৰ আচাৰ্য গণেশৰ শাস্ত্ৰী দ্ৰাবিড়ে যি মুহূৰ্তক এক দুৰ্লভ ক্ষণ বুলি উল্লেখ কৰা হৈছে 22 জানুৱাৰী পুৱা 10:30 বজাত আৰম্ভ হ'ব শুভ মুহূৰ্ত দিনৰ 12:15 পৰা 12:45 অভিজিত মুহূৰ্ত সেই সময়তে প্ৰধানমন্ত্ৰীয়ে প্ৰতিষ্ঠা কৰিব শ্ৰী ৰামলালাক প্ৰায় আধা ঘণ্টাৰ এই সময়ছোৱাত 84 ছেকেণ্ড হ'ব গুৰুত্বপূৰ্ণ 84 ছেকেণ্ডৰ সময়ছোৱাত ৰামলালা হ'ব বিৰাজমান এই শুভ লগ্নত প্ৰাণ প্ৰতিষ্ঠা হ'লে দেশত মা সৰস্বতীৰ কৃপা বৰ্তি থাকিব দেশৰ বৌদ্ধিক ক্ষমতা বিকশিত হ'ব গৱেষণাৰ ক্ষেত্ৰতো অগ্ৰণী স্থান হ'ব ভাৰতৰ দৰ্শনাৰ্থীসকলে লাভ কৰিব মনোবাঞ্ছিত ফল নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ইয়াৰ সৈতে বিদায় লম নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল